আজির আন এটা খবৰ হৈছে তামিলনাডুত হিন্দীভাষী লোকক আক্ৰমণ কৰা বুলি পুৱা উৰা বাতৰি বিয়পাই বিপদত পৰিছে বিজেপি নেতা। সিংহাত্মক ঘটনাৰ উচতনি দিয়াৰ অভিযোগত নেতাজনক গ্ৰেপ্তাৰ কৰা হৈছে। পুৱা বাতৰি বিয়পোৱাসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব তামিলনাডু চৰকাৰে। আৰক্ষীৰ জালত পৰিছে বিজেপি নেতা অন্নমালাই। জানিব পৰা মতে শ্ৰমিকক আক্ৰমণ কৰাৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছিল নেতাগৰাকীয়ে। বিহাৰৰ শ্ৰমিকক আক্ৰমণ কৰা বুলি বোৱা প্ৰচাৰ চলাইছিল এই নেতাগৰাকীয়ে। এই চৰকাৰৰ কাৰোৰ প্ৰতি মহানুভৱতা নাই, এই মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে চৰকাৰী ভূমিত চলিব উচ্ছেদ অভিযান। গোৱালপাৰাৰ সোণাইৰূপাই অভয়াৰণ্য চলিব হিমন্ত চৰকাৰৰ বুলডুজাৰ। রাজ্য সরকারের জেলা উপায়ুক্তলৈ নির্দেশনা জারি করা হয়েছে। ইয়ার লগতে আন আন জেলাত জলাশয়সমূহত চলা সকল বেদখলৰ তথ্য যুগুত করবলৈ নির্দেশ দিয়া হয়েছে জেলা উপায়ুক্তসকলক। বিগত 15 বছৰত হওয়া বেদখলৰ তথ্য যুগুত করবলৈ নির্দেশ দিয়া হয়েছে রাজ্য সরকারের ফালৰ পৰা। আজির পরবর্তী খবরটো হৈছে 31 মার্চৰ পূর্বে সম্পূর্ণ কৰক এই কেইটা জরুরী কাম, নহলে বৃহৎ লোকচানৰ সন্মুখীন হ'ব লাগিব আপুনি। 31 মার্চৰ ভিতৰত যান বাহনৰ গৰাকীয়ে কৰ পৰিশোধ কৰিব লাগিব। কৰ পৰিশোধ নকৰিলে জব্দ হ'ব পাৰে আপোনাৰ বাহনখন, অথবা 10,000 টকা পৰ্যন্ত জৰিমনা বিহিব লাগিব আপুনি। 31 মার্চৰ ভিতৰত পেন কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে সংলগ্ন কৰিব লাগিব। আধাৰ কাৰ্ডৰ সৈতে সংলগ্ন নকৰিলে অচল হৈ পৰিব আপোনাৰ পেন কাৰ্ডখন। 31 মার্চৰ পূৰ্বে কৰিব লাগিব মাটি বাৰীৰ কাম কাজ। দখলত থকা মাটিৰ মালিক হ'ব পাৰিব আপুনি। দখলীস্বত্বত থকা ৰায়তক প্ৰদান কৰা হ'ব মালিকীস্বত্ব। সংস্থাপিত উপযুক্ত লোকক দিয়া হ'ব ভূমিৰ পাট্টা। সহজে কৰিব পাৰিব মাটি বাৰীৰ নামজাৰীৰ কাম কাজসমূহ। অনলাইন যোগে আপুনি পৰিশোধ কৰিব পাৰিব মাটিৰ খাজনা। মাটিৰ নামজাৰীকৰণৰ বাবে যাব নালাগে আপুনি কাৰ্যালয়লৈ।